কল্পনা কৰক এনে এখন ৰাজ্য যিখন ৰাজ্যৰ পঞ্চায়তৰ সদস্যসকল হৈছে শিক্ষিত গাঁওখনৰ অবসৰপ্ৰাপ্ত অধ্যাপকজন পঞ্চায়তৰ সদস্য গাঁওখনৰ উভতি অহা চহৰত ইতিমধ্যে চাকৰি কৰা এজন চৰকাৰী বিষয়া অবসৰৰ পিছত গাঁৱলৈ উভতি আহিছে সেই মানুহজনক দায়িত্ব দিয়া হৈছে পঞ্চায়তৰ গুৰুত্বপূৰ্ণ দায়িত্বত নিৰ্বাচনত এইসকল ব্যক্তিয়ে প্ৰতিদ্বন্দ্বিতা কৰিছে নিৰ্বাচনত কোনো ৰাজনৈতিক দলৰ প্ৰাৰ্থী নাই কংগ্ৰেছ বিজেপি অগপ কোনো দলে প্ৰাৰ্থী দিয়া নাই সকলো ভদ্ৰলোক সমাজৰ ভাল ভাল লোকে পঞ্চায়তত প্ৰতিদ্বন্দ্বিতা কৰিব আহিছে পঞ্চায়ত পুঁজিৰ ধন তেতিয়া তেওঁলোকে আত্মসাত নকৰে বৰঞ্চ পকেটৰ পইচাই খৰচ কৰি পঞ্চায়তৰ কাম কৰিবলৈ চেষ্টা চলাব প্ৰতিখন গাঁৱত প্ৰতিটো চুবুৰীত ভিতৰুৱা অঞ্চলত একো একোটা অঞ্চলৰ শিক্ষিত ব্যক্তি যথেষ্ট আছে তেওঁলোকৰ ৰাজনীতিৰ প্ৰতি অনীহা কোনো ৰাজনৈতিক দলৰ প্ৰাৰ্থী হৈ নিৰ্বাচনত পঞ্চায়তৰ নিৰ্বাচনত খেলিব নিবিচাৰে পঞ্চায়তৰ বাবে কাম কৰিব বিচাৰে কিন্তু তেওঁলোক ৰাজনৈতিক দলত অন্তৰ্ভুক্ত হ'বলৈ টান পায় এইবাবেই যে এটা লেবেল লাগি যাব এই মানুহজন অমুক দলৰ সদস্য আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই এটা সপোন দেখিছে এই সপোন অনুসৰি পঞ্চায়তত এতিয়াৰ পৰা যে কোনো ৰাজনৈতিক দলৰ প্ৰাৰ্থী থিয় নকৰি বৰঞ্চ সমাজৰ ভাল ভাল লোকক পঞ্চায়তত যদি থিয় কৰাব পাৰে তেনেহ'লে পঞ্চায়ত ব্যৱস্থাটো গান্ধীজীৰ সপোনৰ পঞ্চায়তী ৰাজ আৰম্ভ হ'ব বুলি আশা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই গুজৰাটৰ দৰে বা বিভিন্ন ৰাজ্যত মহাৰাষ্ট্ৰ আদিত চিম্বল নাথাকে ইউপিটো চিম্বল নাই পঞ্চায়তত আমি মহাত্মা গান্ধীৰ স্বপ্নৰ গাঁও পঞ্চায়তখন পাবৰ কাৰণে যদি তাত পলিটিকেল পাৰ্টি ইনভল্ভ নহয় তেতিয়াহ'লে সমাজৰ আগ্ৰণুৱা মানুহবিলাকে কণ্টেষ্ট কৰা আৰম্ভ কৰিব আৰু লাহে লাহে পৰিৱেশবিলাক এটা আমি নতুন এটা পৰিৱেশ আমি পাব পাৰিম কিন্তু এইটো কোনো সিদ্ধান্ত নহয় মই এটা ৰাজহুৱা বিতৰ্কৰ বাবেহে কৈছোঁ কাৰণ গণতন্ত্ৰত মুখ্যমন্ত্ৰীয়ে ভাবিলে এইটো সিদ্ধান্ত নহয় ৰাইজে এটা বিতৰ্ক কৰক কিন্তু মোৰ পৌৰ নিগমতে এইটো ইচ্ছা আছিল কিন্তু তথাপিতো যিহেতু এই কামটো এইবাৰ আমি কৰিব নোৱাৰিলোঁ মই পৌৰ নিগমৰ ক্ষেত্ৰত আহ্বান জনাইছোঁ যে সকলো দল আৰু সকলো ইণ্ডিভিজুৱেল ভাল ভাল লোকসকল যিসকল সমাজৰ প্ৰতি কমিটমেণ্ট আছে তেওঁলোকে যাতে এইবাৰ পৌৰ নিগমৰ নিৰ্বাচনত অংশগ্ৰহণ কৰিবলৈ আগবাঢ়ি আহে লাভ কি হ'ব পৌৰ নিগমত ইমান টকা যায় টেক্স কালেকশ্যনবিলাকৰ বিষয়ে ৰাইজে গম নাপায় ৰাইজে ক'ত টকা খৰচ হ'ল গম নাপায় প্ৰত্যেকখন পৌৰ নিগমে নিজৰ দায়িত্ব শেষ হোৱাৰ আগতে 12 জন নতুন মানুহ নিযুক্তি দি দিয়ে তেওঁলোকৰ দৰমহা ক'ৰ পৰা দিব কোনেও নাজানে এই যিটো এটা অনিশ্চয়তাৰ পৰিৱেশ পৌৰ নিগমবিলাকত আছিল আমি দল মত নিৰ্বিশেষে সকলো এইটো শেষ কৰিব লাগিব আৰু সমাজৰ সুচিন্তা কৰা মানুহসকলে ব্যক্তিসকলে যদি এইবাৰ পৌৰ নিগম নিৰ্বাচনত অংশগ্ৰহণ কৰে মই অত্যন্ত আনন্দিত হ'ম আৰু মই বিজেপি কংগ্ৰেছ গণ পৰিষদ সকলোকে আহ্বান জনাম যে আপোনালোকে যাতে নিজৰ নগৰখনক আগবঢ়াই লৈ যাব পৰা সক্ষম আৰু অতি যোগ্য ব্যক্তিক প্ৰাৰ্থিত্ব দিয়ে আৰু নচলা ইউপি গুজৰাট আদিত পঞ্চায়ত নিৰ্বাচনত কোনো ৰাজনৈতিক দলে প্ৰাৰ্থী নিদিয়ে আৰু মন্ত্ৰী এম এল এ প্ৰচাৰো নচলায় কিন্তু কিছুমানে নিজৰ সমষ্টিত ইনফৰ্মেলি কেণ্ডিডেট দিয়ে এইটো বেলেগ কথা কিন্তু এক্টতে লিখা থাকে পঞ্চায়ত যিখন এক্ট তাতে লিখা থাকে যে ন' পলিটিকেল পাৰ্টি কেন ফিল দ্য কেণ্ডিডেটছ আমাৰ অসমত এইটো ৰাজনীতি হ'ল কিন্তু আগত অসমতো ৰাজনীতি নাছিল যদি আপোনালোকে জনতা পাৰ্টি গভৰ্ণমেণ্টৰ সময়ত চাই বা পুৰণা কংগ্ৰেছৰ সময়ত চাই পঞ্চায়তত পলিটিকেল মানুহ নাছিলে মানে পলিটিকেল পাৰ্টি নাছিলে এইটো প্ৰবেবলি 1996 চনৰ পিছতহে হোৱা এইটো এটা সংস্কৃতি আৰু যেতিয়া গাঁৱত বহুত ৰিটায়াৰ্ড কৰা চৰকাৰী অফিচাৰ ঘূৰি যায় উইথ লট অফ এফিচিয়েঞ্চি গাঁৱত আজিকালি ইঞ্জিনিয়াৰ ডক্টৰ পঢ়া ল'ৰা গাঁৱতে থাকে আৰু গাঁৱতে ভাল কৃষক মডাৰ্ণ খেতি কৰে কোনোবাই মিল খুলিছে কিবা খুলিছে পলিটিক্সত আহিব নোখোজে গাঁৱত সেৱা কৰিব খোজে যদি পাৰ্টিলেছ পঞ্চায়ত এটা হৈ যায় তেতিয়াহ'লে এই মানুহবিলাক আহিব কাৰণ তেওঁলোকে বিজেপি হ'ব নোখোজে কংগ্ৰেছ হ'ব নোখোজে এ জি পি হ'ব নোখোজে কিন্তু গাঁৱত সেৱা কৰাত কাৰো আপত্তি নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি যি সপোন দেখিছে 90ৰ দশকত সেই সপোন দেখিছিল ডক্টৰ হীৰেণ গোহাঁই
Doctor Hiren Guhai Poragdas Adike Dori, Ekanho Bekte Guhati Puronigom Nibasonot, Raznotic Dollar Puriborte, Homazor Halval Seni Lukok, Nibason Juzotiocracy. Our town look at Gonotantic Udikar Hongram Committee Namor at an organization got her Zak Somuko Gospel Equahusin. Nibason of Hiren Guhai, Behector Porta Recursion, Poronigabason, Nibason, Ojit Puyat Porta Sin, Nikibu Jamanasin. তেওঁলোকে ভাল ভাল পার্টি পক্ষেপ কৰিছিল কিন্তু নিৰ্বাচনী ফলাফল অন্ত দেখা গল প্ৰতিজন ভাল পার্টি পৰাভূত হৈছে কংগ্ৰেছৰ ওচৰত গতিকে হিমন্ত বিশ্ব সময় ভাল মানুহ আহিবলে কৈছে হয় কিন্তু ইয়াৰ লগে লগে প্ৰশ্ন হৈছে যদি ৰাজনৈতিক দলে পার্টি থিয় কৰায় ৰাজনৈতিক দলে পার্টি থিয় কৰাৰ লগে লগে এই ভাল ভাল মানুহবিলাক ৰাজনীতিলৈ অহাটো সম্ভৱপৰ হ'ব আজি মুখ্যমন্ত্ৰীয়ে আগন্তুক পৌৰ নিৰ্বাচনৰ বিষয়ে তথ্য জনাইছে লগতে গুৱাহাটী পৌৰ নিগমৰ নিৰ্বাচন কেতিয়া হ'ব সেই বিষয়ে ঘোষণা কৰিছে আমাৰ যেহেতু গোটে এপ্রিল মাহটো দুই এদিনতে ইলেকশন কমিশনে পৌর নিগমৰ ইলেকশন ঘোষণা কৰিব ইট মে বি এ ম্যাটার অফ ডেজ উই 10 তারিখৰ আগতে ডেফিনেটলি তেওঁলোকে নিৰ্বাচন ঘোষণা কৰিব কাৰণ হাইকোর্টত আমাৰ শপতনামা আছে যে আমি ইলেকশন পাতিম তাৰ সমান্তৰালভাৱে মাজুলীত ইলেকশন ইতিমধ্যে নিৰ্বাচনী আয়োগে ঘোষণা কৰিছে তার লগে লগে এপ্রিল মাহত আমি গুৱাহাটী পৌর নিগমৰ ইলেকশন পাম